Hello friends, welcome back to my YouTube channel Health Tips Iqbal. বন্ধুসকল আজি কফ সিরাপ এটার বিষয়ে আলোচনা করিম। আপনালোকে স্ক্রিনত দেখি আছে গ্লিনটাস বিএম কফ সিরাপ বহুত পুরনি ঔষধ হয়। বহুত ভিউয়ার্সে গ্লিনটাস বিএম সিরাপ ব্যবহার করেছে, কিন্তু কেনেকুৱা ধৰণৰ কফ হলে এই সিরাপটো খাব পাৰিব, গ্লিনটাস বিএম সিরাপত কি কি কম্পোজিশন দিয়া হৈছে, ডোজটো কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানী প্রাইস গোটেইখিনি বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅটো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। বন্ধু বান্ধৱীসকল, গ্লিনটাস বিএম সিরাপ বংকোডাইলেটর আৰু মিউকোলাইটিক সিরাপ বুলি কোৱা হয়। গ্লিনটাস বিএম সিরাপত দুটা কম্পোজিশন দিয়া হৈছে, টাৰ্বোটেলিন সালফেট, যেটো বংকোডাইলেটর বুলি কোৱা হয়, অৰ্থাৎ যিসকল কিবা কাৰণত বুকুত কফ জমা হৈ যায় আৰু উশাহ নিশাহ লোৱা যেটো নলী থাকে, সেই নলীবিলাকত কফ জাম হৈ কেতিয়াবা উশাহ লওঁতে কষ্ট হয় আৰু বুকুৰ পৰা সাউন্ড আহে, তেনেকুৱা কন্ডিশনত এই টাৰ্বোটেলিন সালফেট কম্পোজিশনটো এজন চিকিৎসকে প্ৰেসক্ৰাইব কৰে। তাৰ পিছত ব্ৰমেক্সিন হাইড্ৰক্লোৰাইড মিউকোলাইটিক বুলি কোৱা হয়, অৰ্থাৎ বুকুত যি কফ জমা হয় বিজলুৱা পদাৰ্থ, সেই বিজলুৱা পদাৰ্থ অৰ্থাৎ কফখিনিক গলাই দিয়ে, পাতল কৰে আৰু উলোৱাত সহায় কৰে। এক কথাত গলে গ্লিনটাস বিএম কফ সিরাপ যিসকল ব্যক্তিৰ যিকোনো কাৰণত, ঠাণ্ডাৰ কাৰণে হওক, সিজনৰ কাৰণে হওক, ডাষ্টত কাম কৰাৰ কাৰণে হওক, ধুলাবালিত কাম কৰাৰ কাৰণে হওক, কাহ হৈছে, কাহটো নোলায় বা 2-3 বাৰ কাহ দিয়াৰ লগে লগে অকমান বিজলুৱা পদাৰ্থৰ নিচিনা কাহ ওলায় আৰু উশাহ লওঁতে কষ্ট হয়, বুকুৰ পৰা সাউন্ড কৰে আৰু কাহ দিওঁতে শব্দ কৰে, ডাঙৰ ডাঙৰ শব্দ কৰে, নাকেৰে পানী ওলায় আৰু কাহ দিয়াৰ লগে লগে কেতিয়াবা চকুৰে পানী ওলায়, তেনেকুৱা কন্ডিশনত গ্লিনটাস বিএম সিরাপ খাব পাৰিব। গ্লিনটাস বিএম সিরাপ 5 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে খাব পাৰিব, কিন্তু এজন চিকিৎসকৰ পৰামৰ্শ কৰি খাব, নিজে নিজে নাখাব। গ্লিনটাস বিএম সিরাপ 5 বছৰৰ পৰা 10 বছৰলৈকে 2.5 ml কৈ 3 বা 5 দিন বা 6 দিন বা এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি, ওজনৰ ওপৰত নিৰ্ভৰ কৰি ডোজটো সালসলনি কৰিব পাৰে। 10 বছৰৰ পৰা 20 বছৰলৈকে 4 ml বা 5 ml কৈ ডেইলি 2 বাৰ বা 3 বাৰ 5 দিন বা 6 দিন, আৰু 20 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে 5 ml বা 6 ml বা 7 ml কৈ 3 বাৰ 5 দিন বা 7 দিন এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি, ওজনৰ ওপৰত নিৰ্ভৰ কৰি ডোজটো সালসলনি কৰিব পাৰে। গ্লিনটাস বিএম সিরাপ হোৱাৰ পিছত কেতিয়াবা অশান্তিৰ ভাৱ কৰিব পাৰে, শৰীৰটো দুৰ্বল কৰিব পাৰে, কেতিয়াবা মূৰঘূৰণি হ'ব পাৰে, বমিৰ ভাৱ হ'ব পাৰে বা শৰীৰত এলাৰ্জি দেখা দিব পাৰে, উটবিলাক শুকাই যাব পাৰে, পানীৰ পিয়াহ বেছি লাগিব পাৰে আৰু বেলেগ কোনো অসুবিধা দেখা দিব পাৰে। যদি এনেকুৱা দেখা দিয়ে, গ্লিনটাস বিএম সিরাপ খোৱা বন্ধ কৰি এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। গ্লিনটাস বিএম সিরাপ বহুত পুৰণি কোম্পানী, ভাল কোম্পানী, ল্যাবৰেটৰীজ গ্ৰিফন প্ৰাইভেট লিমিটেড কোম্পানীয়ে মাৰ্কেট কৰি আছে আৰু এছটিপি ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড কোম্পানীয়ে ম্যানুফ্যাকচাৰ কৰিছে আৰু এটা বটলত 100 ml আছে আৰু তাৰ মূল্য হল 106 টকা। যিকোনো ফাৰ্মাসীত সহজে পাই যাব বা অনলাইন যোগেদি পাৰচেজ কৰিব পাৰিব। গ্লিনটাস বিএম সিরাপৰ ৰিভিউ এইখিনি। আশা কৰো আপোনালোকে বুজি পাইছে, ভাল লাগিছে। যদি মোৰ ভিডিও ভাল লাগে প্লিজ লাইক কৰিব আৰু বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। যদি নতুন হয় সাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিও ইমানেই। সকলো ভালে থাকক, ধন্যবাদ।